আমাৰ প্ৰথমটো চেপ্টাৰ ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড এই চেপ্টাৰটোৰ ডেৰিভেশ্যনখিনি হ'ব তোমাৰ মই অসমীয়া আৰু ইংৰাজী দুটা মিডিয়ামৰ কাৰণে দিছোঁ দেই তোমালোকে ছাবস্ক্ৰাইবটো কৰি ৰাখিব আৰু মেহনত চবৰে লাগে ঠিক আছে প্ৰথমটো হ'ব তোমাৰ ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইউনিফৰ্মলি চাৰ্জ প্লেট গছ ল এপ্লিকেশ্যন ঠিক আছে তাৰপিছত চোৱা টৰ্ক অন ডাইপল ইন ইলেক্ট্ৰিক ফিল্ড তাৰপিছত চাবা ইলেক্ট্ৰিক ফিল্ড ডিউ টু স্পেৰিকেল চেল গছ ল এপ্লিকেশ্যন ঠিক আছে 4 নম্বৰ চাবা ইলেক্ট্ৰিক ফিল্ড ডিউ টু ইনফিনিটলি লং থিন ৱায়াৰ গছ ল এপ্লিকেশ্যন ইয়াৰে অসমীয়াখিনি হৈছে গাউছৰ নিয়ম বা গাউছৰ সূত্ৰ এনেকৈ লিখিব পাৰা ঠিক আছে গাউছৰ সূত্ৰ প্ৰয়োগ কৰি সমবন্তিত আৱেগযুক্ত পাতৰ ফলত সৃষ্টি হোৱা বৈদ্যুতিক ক্ষেত্ৰ তাৰপিছত চাবা বৈদ্যুতিক ক্ষেত্ৰত দ্বিধ্ৰুৱকৰ ওপৰত কাৰ্য কৰা টৰ্ক তাৰপিছত চাবা নম্বৰ 3 গাউছৰ নিয়ম প্ৰয়োগ কৰি বা গাউছৰ সূত্ৰ প্ৰয়োগ কৰি গোলাকাৰ আৱেগযুক্ত খোলাৰ বৈদ্যুতিক ক্ষেত্ৰ গাউছৰ সূত্ৰ প্ৰয়োগ কৰি অসীম দীঘল সৰু তাৰৰ ফলত সৃষ্টি হোৱা বৈদ্যুতিক ক্ষেত্ৰ এইখিনি হৈছে চেপ্টাৰ 1ৰ মোষ্ট ইম্পৰ্টেণ্ট ডেৰিভেশ্যন ঠিক আছে ইয়াৰ পৰা ডাইৰেক্টলি হওক বা ইনডাইৰেক্টলি হওক এক্সামত আহিব ঠিক আছে তোমালোকৰ যদি আগৰ পেপাৰবোৰ উঠাই চাইছা তেতিয়াহ'লে দেখিবাই যে ইয়াৰ পৰাই আহিছে ঠিক আছে আৰু এই বছৰতো ইয়াৰ পৰা আহিব লাগিব যদি ডেৰিভেশ্যন এইটো চেপ্টাৰৰ পৰা দিয়ে ঠিক আছে কাৰণ কণ্টেণ্টখিনিতো ছেমেই আছে গতিকে যদি ডেৰিভেশ্যন আহে ইয়াৰ পৰাই আহিব লাগিব ঠিক আছে